দেহি পেছিৰী মাকজনী আৰু অকলশৰীয়া ছোৱালীজনী কি যে হ'ব এতিয়া ইফালে যিবা এটা জোঁৱায়েক আছিল তেওঁ চাগে এতিয়া খবৰ পালেও তেওঁলোকক খবৰ ল'বলৈ নাহিল এগৰাকীটোৰ লিষ্টৰ পৰা নাম কেতিয়াবাই কাট খালে আপুনি বৰ বেয়া কাম কৰিলে দেই মই আকৌ তোমাক কি দুখ দিম সেয়াই যে পলাশ আগতে এনেকুৱা নাছিল মানে পলাশে আগতে তোমাৰ পৰা একো কথাই লুকোৱা নাছিল কিন্তু মোক লগ পোৱাৰ পিছত পলাশ সলনি হ'ল বিয়াৰ পিছত পলাশে কথা লুকুৱাবলৈ আৰম্ভ কৰিলে সেইবোৰে নহয় যে দায়িত্ব বহুত পালন কৰিলোঁ দায়িত্ব পালন কৰাত মোৰ অসুবিধা নাই ক'তো একো খুঁত নৰখাকৈ জীৱনটোত বহুত কৰিবলৈ চেষ্টা কৰিলোঁ বিনিময়ত কি পালোঁ মই এসোপা দুখ এসোপা চকুপানী তুমি একো নকৰিবা ৰ'বা যি কৰিব লাগে মই কৰিম আপুনি কি কৰিব এনেকুৱা এপাত বান মাৰিলে একেকুবেগৈ লখিমপুৰ পাব শৰ্মিলা বেছি ৰহস্যৰ গুণ লৈ নুফুৰিলে ভাল নেকি কথাবোৰ জোখতকৈ বেছি হ'লে মোৰ ভাল নালাগে চৰি তোমাক হাৰ্ট কৰিবৰ কাৰণে কথাখিনি কোৱা নাছিল এনেকৈ আৰু কিমান দিন মানুহৰ ওচৰৰ পৰা আঁতৰি থাকি অফিচ নগ'লেতো মোৰ সমস্যাটো সমাধান হৈ নাযায় ইমান ৰিস্ক লোৱা কাম কৰাতকৈ যদি মই কামটো এৰি দিওঁ এহ মৃত্তিকৰ লগত কাম কৰিম বুলি ভবাটো সঁচাকৈ এটা ভুল এৰি দিম য'ত বিপদ আছে তাৰ পৰা আঁতৰি থকাটোৱে ভাল মা শুনাচোন তুমি তুমি নহ'লে ঘৰলৈকে যোৱাগৈ কি মই আকৌ কিয় ঘৰলৈ যাম নহয় মানে তোমাৰ কষ্ট হ'ব বুলিহে কৈছোঁ মানুহজনক এনেকৈ হস্পিটেলত পেলাই থৈ মই ঘৰত আৰাম কৰিমগৈ কি কথা কৈছ তই মা তেনেকুৱাকৈ চিন্তা কৰিবলগীয়াকৈ একো নাই বুলিচোন ডক্তৰে কৈছে আমি ইমানবোৰ মানুহ আছোৱেই সেইকাৰণেহে কৈছোঁ তেওঁক লৈহে মই ঘৰলৈ যাম তাৰ আগতে যোৱা কথা মোক নক'বি মোৰ ভুলৰ কাৰণে তেওঁ ইয়াতে এনেকৈ পৰি আছে আৰু তেওঁক এৰি মই ঘৰত আৰাম কৰিমগৈ সেইটো কথা মই কেতিয়াও ভাবিবও নোৱাৰোঁ তেনেকৈ কিয় ভাবি আছা মা কথাবোৰ মোক একো নুবুজাবি একো নুবুজাবি মোৰ ভুলৰ শাস্তি ভগৱানে মোক এনেকৈ দিব বুলি মই কেতিয়াও ভবা নাছিলো অৰা কলৈ যোৱা এ এনেই এফালে ওলাই আহিলো হয় পিছে তুমি ময়ো অকণমান ওলাই আহিছিলো কিবা খবৰ চবৰ পাওঁ নেকি খবৰ এই আমাৰ প্ৰভাতৰ অ প্ৰভাতৰ অ তুমি কিবা খবৰ পোৱা নাই একো পোৱা নাই জানো বুইছা ইয়াৰ কি হ'ল মই একো ধৰিব পৰা নাই তাকেইটোহে এপাক যাবা নেকি হস্পিটেললৈ পাৰি পিছে কোনখন হস্পিটেলত ৰাখিছে মই নাজানো নহয় মই জানো নহয় অথনি এম্বুলেঞ্চ মাতি তেওঁলোকক ময়ে পঠিয়াইছিলোঁ হয় নেকি অ ঠিক আছে এতিয়াতো যাবলৈ সময়ে নহ'ব আবেলি ওলাবা এপাক গৈ আহিমগৈ ঠিক আছে দিয়া অ'ৰা অকলে যাবলৈ মোৰো ভাল নালাগে হে তুমি গ'লে মোৰো ভাল লাগিব ঠিক আছে যাম দিয়া যাব তুমি ওলাই থাকিবা ঠিক আছে দিয়া বাৰু শইকীয়া ছাৰ মই লেবাৰ অফিচৰ পৰা আহোঁ মই যাম নহয় ছাৰ নালাগে সুজিত শৰ্মাৰ লগত মোৰ বেলেগ কিছুমান কামো আছে মই যাম অহ মই আকৌ ভাবিলোঁ মোৰ যোৱা দেৰি হোৱাৰ কাৰণে আপুনি যাবলৈ ওলাইছে নেকি নাই মই যোৱা আপুনি যোৱা একেই কথা দিয়ক হয় আৰু মই চাগে আকৌ এতিয়া অফিচলৈ নাহি কিবা কাম থাকিলে অভাৰ ফোন জনাই দিব হ'ব ছাৰ ঠিক আছে ঠিক আছে আহোঁ তুমি কথাটো ঠিকেই চিন্তা কৰিছা তাকেইটো তাই কি বুলি ভাবিছে এতিয়ালৈকে একো নক'লেই দেখোন আৰু আৰু এটা কথা আজি খবৰটো পোৱাৰ পিছত যদি কেনেবাকৈ ভিনদেউ আহে তেনেহ'লে গম পাম যে চব ঠিক হৈ আছে হা বুজাবুজিলৈ আহিলে সকলো ঠিক হৈ যাব তাকে প্ৰমাণটো চাম বুলি মই ভাবিছিলোঁ তাই মোক একো গুৰুত্বই দিয়া নাই নহয় আচলতে কি জান নাই হা সিদ্ধাৰ্থ শুনচোন কথা এটা এই ওচৰত এটিএম ক'ত আছে ওচৰতে এটা আছে কচোন পইচা অলপ উলিয়াব লাগিব পৰি তই মাৰ ওচৰতে থাকিবিচোন ঠিক আছে বেছি সময় নকৰোঁ অঁ ঠিক আছে তুমি যোৱা
এইখিনিতে এটা আছিল যেন পাওঁ। না না সেইটো বেলেগ এটা। কিমান দূৰনো? ওচৰতে এটা আছে। অঁ লগতচোন কেছ নাই, আগৰ এ টি এমত কেছ অলপ উলিয়াই ল'ব লাগিব। সেইটো এ টি এম যা, সেইটো যা। মই আহি আছোঁ, মই ইয়াতে ৰওঁ। এবাৰ তোক দূৰৰ পাছত আহিব পাৰিমনে? মোৰ মনটোৱে মনা নাই অ, এবাৰ দূৰৰ পাছত আমাৰো ঘূৰি আহিম, ভুল নাযাওঁ এবাৰ। মই লৈ যাম, আপুনি কিন্তু কান্দিব নোৱাৰিব। নাকান্দো নাকান্দো, সঁচানে? বলো। হিংসা হয়, মোৰ মৌসুমীৰ লগত মন মিলে, তাইৰ লগত হাঁহি মাতি কথা পাতি থাকিব পাৰিলে মোৰ মনটো ভাল লাগে। মোৰ মৰি যাবলৈ ওলোৱা মনটোক তাই জীয়াই তুলিবলৈ চেষ্টা কৰিছে আৰু এইবোৰ দেখি তোমাৰ সহ্য হোৱা নাই ন? কোন কোন তুমি সকলো কথা এনেকৈ ওলোটাকে কিয় ভাবা? অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাক স্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করিলে আইডিয়া 4G আর ISL সিজন 4। মই থকাৰ কাৰণে কিবা অসুবিধা বোধ কৰিছ নেকি? তই এইবোৰ কি কৈছ? কৰিছ যদি কৈ দে। তোক এইবোৰ কথা কোনে কৈছে? কোনে কৈছে বাদ দেচোন, মোৰ লগতো ভালকৈ কথা পাত। যদি মই থকাৰ কাৰণে তহঁতৰ কিবা অসুবিধা হৈছে তেনেহ'লে মই যামগৈ। মানুহক অসুবিধা দিয়াটো মোৰ স্বভাৱৰ বাহিৰৰ কথা। তই ইয়াত থাকিলে আমাৰ কি অসুবিধা হ'ব? সেইটো তহঁতেহে জানিবি। এইবোৰ কথা তোক কোনে ক'লে? কোন কোনে কোৱা নাই তোক? নাই কোৱা। তেনেহ'লে কোনে কৈছে, মৌচুমী নে বাসনা বৌয়ে? আৰে কোনে কৈছে নকওঁ কিয়? তুমিতো মোক এবাৰ জনাব পাৰিলাহেঁতেন। বাৰু ব'লা এতিয়া, দেউতাক মই এবাৰ চাই আহোঁগৈ। ব'লা সিদ্ধাৰ্থ। ৰঞ্জুন তুমি মোৰ লগতে আহ। তই যা, মই গৈ থাকিম। সিদ্ধাৰ্থ তুমি আহি থাকা। অঁ ভিন্দ কি কৰিছ মামি? এনেই আছো, কচোন। তোমাক এটা কথা কওঁ মামি, তুমি কিন্তু মোক ভুল নুবুজিবা।
কচোন। মৃত্যুকক বৰ পৰা আঁতৰাই ৰখাটো বেয়া কথা হৈছে। কি অকলি তেনেকৈ মানুহৰ মনটোক বান্ধি ৰাখিব পাৰি জানো মামী? আমিনো ক'ত তাৰ মনটো বান্ধি ৰাখিলোঁ? সি চাগে বৌক খুব বেছি ভাল পায়, কিন্তু বাধ্যত পৰি সি তেনেকুৱা কাম এটা কৰিব লগা হৈছে বুলি মোৰ অনুভৱ হয় মামী। কিয়? তোক সি কিবা কৈছে নেকি? তুমি তাক নক'বা, এইমাত্ৰ তাক বৌৰ লগত কথা পাতি থকা দেখি আহিছোঁ। সিহঁতে মনে মনে লগ কৰি থকাতকৈ তোমালোকে যদি কথাবোৰ সহজভাৱে মানি ল'লা হয় তেতিয়া সকলোৰে কাৰণে ভাল নহ'ব জানো? হ'ব বাৰু, তই এতিয়া থ। হেৰি শুনিছেনে? হেৰি হেৰি শুনিছেনে? হেৰি এইবোৰ কি হৈ আছে গম পাইছেনে আপুনি? কি হৈছে কোৱা? ল'ৰাক নিজে সিদ্ধান্ত ল'বলৈ দিছিলে নহয়, সেয়া ল'লে সিদ্ধান্ত। কি ক'ব বিচাৰিছা বুজাই কোৱা। সি আকৌ গৈ ৰুঞ্জনৰ লগ লাগিছে, ৰুঞ্জনৰ লগত মনে মনে কথা পাতিবলৈ লৈছে। তোমাক কোনে ক'লে? মই ক'ত গম পালো সেইটো আপুনি জানিব নালাগে, কিন্তু মই আৰু ধৈৰ্য ধৰি থাকিব নোৱাৰো। কি কৰিবা তুমি? আকৌ ভুল কৰাৰ আগতে সকলোবোৰ শুদ্ধ কৰিবই লাগিব। তাকেই সুধিছো, কি কৰিবা কোৱা? মই আজিয়ে নীলাক্ষীৰ ওচৰলৈ যাম। নীলাক্ষীৰ ওচৰলৈ? অঁ, নীলাক্ষীক সকলোবোৰ কথা জনাই শৰ্মিলাহঁতে বিয়াখন ঠিক কৰি পেলাম। মলয়া, তুমি এইবোৰ কি কৈছা? নাই নাই, মই আৰু ৰৈ থাকিব নোৱাৰোঁ। কথা গৈ ইমান দূৰ পালেগৈ যেতিয়া, আৰু ৰৈ থাকিলে ভুল কৰা হ'ব। তোমাক কোনোবাই কিবা এটা কথা ক'লে ইমান অধৈৰ্য হৈ পৰা কিয়? সিহঁতৰ কিবা দৰকাৰী কথা থাকিব পাৰে, আৰু স্বামী স্ত্ৰীৰ মাজৰ সম্পৰ্ক এটা তুমি এনেকৈ শেষ কৰোঁ বুলি শেষ কৰিব নোৱাৰাটো শেষ হ'বই লাগিব। ৰুঞ্জন আৰু মৃত্যুকৰ মাজত কোনো সম্বন্ধই থাকিব নোৱাৰে, মই থাকিবলৈ নিদিওঁ। কিহৰ কাৰণে মই মৌচুমীৰ পৰা আঁতৰি থাকিব লাগে? মৌচুমী ছোৱালীজনী মোৰ ভাল নালাগে। তুমি তাৰ বিষয়ে কি জানা? মই একো নাজানো আৰু জানিবলৈ চেষ্টাও নকৰো। একো নজনাকৈ কাৰো বিষয়ে এনেকৈ মন্তব্য দিয়াটো উচিত নেকি? আৰে মই মৌচুমীৰ কথা আন কাৰোবাৰ আগত বেয়াকৈ ক'বলৈতো যোৱা নাই। কথাটোতো একেটাই, তুমি মোৰ আগতে কোৱা বা কাৰোবাৰ আগতেই কোৱা, আচল কথাটো হৈছে তুমি তাৰ বিষয়ে কি ভাবা। চোৱা, মই স্পষ্টকৈ কৈ দিছো, মৌচুমী ছোৱালীজনী মোৰ ভাল নালাগে আৰু তুমিও তাইৰ পৰা মই আঁতৰি থকাটো বিচাৰো। তেনেহলে মই তোমাক স্পষ্টকৈ কৈ দিছো, শুনা, কোনো কাৰণ নোহোৱাকৈ মই কাকো বেয়া পাব নোৱাৰো। মই তোমাক বেয়া পাবলৈ দিয়া নাই, জাষ্ট আঁতৰি থাকিব কৈছো, আঁতৰি থাকিব। তাইতো মোক একো অপকাৰ কৰা নাই। গুণগুণ, তুমি মোৰ লগত এনেকৈ তৰ্ক কৰি থকাতকৈ কথাটো বুজিবলৈ চেষ্টা কৰা হলে বেছি ভাল আছিল নেকি? মই অকল বুজিছো কাৰণে এনেকৈ কৈ আছো। কি বুজিলা তুমি? তুমি মোৰ সুখ নিবিচাৰ, মই হাঁহি মাতি থকা দেখিলে তোমাৰ হিংসা হয়। মোৰ মৌচুমীৰ লগত মন মিলে, তাইৰ লগত হাঁহি মাতি কথা পাতি থাকিব পাৰিলে মোৰ মনটো ভাল লাগে। মোৰ মৰি যাবলৈ ওলোৱা মনটোক তাই জীয়াই তুলিবলৈ চেষ্টা কৰিছে, আৰু এইবোৰ দেখি তোমাৰ সহ্য হোৱা নাই ন? কোনকোন তুমি সকলো কথা এনেকৈ ওলোটাকৈ কিয় ভাবা? ওলোটাকৈ নহয়, কোনোবাই মনত ভাবি থকা কথাবোৰ মই খোলাকৈ কৈ দিওঁ। হয় নেকি? তোমাৰ সুখ দেখিলে মোৰ হিংসা হয়, তুমি শান্তিত থাকিলে ফূৰ্তিত থাকিলে মই সহ্য কৰিব নোৱাৰো। তুমি এনেকুৱা কথা ভাবিব পাৰিলা কেনেকৈ? ভবা নহয়, এয়াই সঁচা। গুণগুণ, মই তোমাৰ লগত নোৱাৰা হৈছো, সঁচাকে ভাগৰি পৰিছো। যোৱা তেতিয়াহলে, গুচি, যলৈকে মন যায় তলৈকে গুচি যোৱা। আৰে, এনেও মানুহে বন্দীত্বৰ পৰা মুক্তি বিচাৰে ন? মই তোমাক বন্দীহে কৰি ৰাখিছো, গুচি নোযোৱা কিয়? গুচি যোৱা। গুণগুণ, প্লিজ। চিঞৰা আৰু চিঞৰা, এনেও তোমাৰ ভণ্টি পাৰিজাতে মোক বেয়া বুলি ভাবে, চিঞৰা আৰু চিঞৰি শুনোৱা। বহুত প্ৰশ্নৰ সন্মুখীন হৈছো মই, আৰু দুটামান প্ৰশ্ন সুধিব, চিঞৰা নিচিঞৰা কিয়? চিঞৰা, মই আপোনাৰ বিষয়ে কিবা কথা কোৱা স্পষ্টকৈ শুনিছে জানো? যদি শুনা নাই তেনেহ'লে ময়ো কিন্তু যিকোনো কথা শুনি ভাল নাপাওঁ। মই জানো শইকীয়া, মোৰ আৰু মৃত্যুকৰ সম্পৰ্কে অফিচত যে গুণগুণনি চলি আছে মই নজনা নহয়, বাট আই ডোণ্ট কেয়াৰ। কোনোবাৰ গুণগুণনি শুনি মই মৃত্যুকৰ পৰা আঁতৰি থাকিম, নেভাৰ। সমাজৰ চকুত ৰুঞ্জনৰ পৰা মৃত্যুকক আঁতৰাই আনিলেই হ'ল, সমস্যা সেই। সেই সময়খিনিলৈকেতো ৰোৱা,
সেইবোৰ হৈ থাকিব। কিন্তু তাৰ আগতে নীলাক্ষীয়েনো এই বিষয়ে কি ভাবিছে আৰু তাই এইখন বিয়াত মত দিবনে নিদিয়ে সেইটো জানি লোৱাটো দৰকাৰ। সমালোচনা কেনেকুৱা চলিছে শইকীয়া দা? সমালোচনা এই ধৰক কোনে কাৰ লগত কথা পাতিলে, কোনে কাৰ লগত গ'ল? আপুনি কাৰ কথা কৈছে? ধৰি লওক মোৰ কথাই কৈছো। শৰ্মিলা, আপুনি কাৰ লগত কথা পাতিছে, কাৰ লগত ক'লৈ গৈছে, এইবোৰ কথাত ব্যস্ত থকাৰ মোৰ কিবা প্ৰয়োজন আছে? নাই কাৰণেতো কৈছো সমালোচনা বুলি। পিছে মই আপোনাৰ কেতিয়া সমালোচনা কৰিলোহে? মই অকল আপোনাৰ কথা কোৱা নাই, অফিচৰ গৰম খবৰটো কোনটো পৰ্যায় পাইছে মই সেইটোহে জানিব বিচাৰিছো। তেনেহ'লে এই কথাটোলৈ যিসকল ব্যস্ত হৈ আছে তেওঁলোকক সুধিলেই বেছি লাভ হ'ব নেকি? কাৰণ আপুনি জানিব বিচৰাৰ উত্তৰটো মই দিব নোৱাৰিম নহয়। আপুনি অফিচৰ বাহিৰৰ মানুহ নেকি? মই আপোনাৰ বিষয়ে কিবা কথা কোৱা স্পষ্টকৈ শুনিছে জানো? যদি শুনা নাই তেনেহ'লে ময়ো কিন্তু যিকোনো কথা শুনি ভাল নাপাওঁ। মই জানো শইকীয়া, মোৰ আৰু মৃত্যুকৰ সম্পৰ্কে অফিচত যে গুণগুণনি চলি আছে মই নজনা নহয়। বাট আই ডোণ্ট কেয়াৰ, কোনোবাৰ গুণগুণনি শুনি মই মৃত্যুকৰ পৰা আঁতৰি থাকিম। নেভাৰ, আমি ভাল ফ্ৰেণ্ড আছিলোঁ আৰু হৈয়ে থাকিম। তাত কোনোবাই আলোচনা কৰি বা সমালোচনা কৰি একো লাভ নাই। আৰু আমাৰ কথাত ব্যস্ত থকাতকৈ মানুহবোৰে নিজৰ কামত মন দিলে ভাল, সকলোকে বুজাই দিব। কোনে কৈছে এইবোৰ কথা? কথা মই দেখোন একোৱে কোৱা নাই। ভাস্কৰকে সুধিব লাগিব, সিহে এইবোৰ খবৰ আছে। মলয়া, তুমি নিশ্চয় নীলাক্ষীৰ ওচৰলৈ যাবলৈ ওলাইছা? মই আৰু দেৰি কৰি থাকিব নোৱাৰো। এইবোৰ কথা পাতিবলৈ তুমি যাব নোৱাৰা আৰু মই তোমাক যাবলৈ নিদিওঁ। কিয়? এইবোৰ কথা পতাৰ সঠিক সময় এতিয়া হোৱা নাইতো। ইয়াতকৈ আৰু কি সঠিক সময় লাগে আপোনাক? চোৱা, মৃত্যুক আৰু ৰুঞ্জুন এতিয়াও স্বামী স্ত্ৰী হৈয়েই আছে। আমিতো কোনো ৰুঞ্জুনক মৃত্যুকলৈ বিয়া কৰাই অনা নাছিলো। যিয়েই নহওক, ৰুঞ্জুনেই বোলা বা গুণগুণেই বোলা, সেই ছোৱালীজনী মৃত্যুকৰ পত্নী। গতিকে তাৰ পুনৰ বিবাহৰ কথা তুমি চিন্তা কৰিব নোৱাৰা। তাৰ ব্যৱস্থা কৰি ল'লেই হ'ল। মানে সমাজৰ চকুত ৰুঞ্জুনৰ পৰা মৃত্যুকক আঁতৰাই আনিলেই হ'ল, সমস্যা শেষ। সেই সময়খিনিলৈকে তো ৰোৱা, সেইবোৰ হৈ থাকিব। কিন্তু তাৰ আগতে নীলাক্ষীয়েনো এই বিষয়ে কি ভাবিছে আৰু তাই এইখন বিয়াত মত দিবনে নিদিয়ে সেইটো জানি লোৱাটো দৰকাৰ। নাই মলয়া, মৃত্যুকৰ সন্মতি নোলোৱাকৈ তুমি এই কাম কৰিব নোৱাৰা। মৃত্যুক আমাৰ ল'ৰা, মনত ৰাখিব। চৰু খুদি চাউল বহোৱাৰ পক্ষপাতি মই নহয়। তাৰ মত অমতলৈ ৰৈ থাকি ঘৰখনক সমাজৰ চকুত আৰু তললৈ লৈ যাব বিচাৰিছে নেকি? ইতিমধ্যে বহুত হেৰুৱাইছো আৰু হেৰুৱাব নোৱাৰি। এতিয়া থকাখিনিৰে হেৰুৱা সন্মান ঘূৰাই আনিব লাগিব। আমাক ফাঁকি দি সি যেতিয়া তাইক লগ কৰিবলৈ আৰম্ভ কৰিছে, তাইৰ লগত কথা পাতিবলৈ আৰম্ভ কৰিছে, সমস্যা আৰু কাষ চাপিহে আহিব। মই মাক হিচাপে সেইবোৰ চাই থাকিব নোৱাৰোঁ। তাৰ ওপৰত মোৰ বহুত আশা আছে। এতিয়া মোৰ চকুৰ আগতে সি তিল তিলকৈ তাইৰ জীৱনটো শেষ কৰি দিব আৰু মই সময় অসময় উচিত অনুচিত বিচাৰ কৰি হাত সাপতি বহি থাকিম। সেইটো কেতিয়াও হ'ব নোৱাৰে। মই আহিলোঁ। কেতিয়াও নভবানি চিন্তা কথাবোৰ যেতিয়া নিজ চকুৰে চাবলগীয়া হৈছে, কিয়নো কষ্ট নাপাব? মানুহক উত্তৰ দি দি ভাগৰি পৰিছে মানুহজন। কিমানকনো কিমান উত্তৰ দিব? আৰু যদি মই কওঁ আচল কথা সেইটো নহয়? অবৰিয়া, কি ভাবিছা তুমি কোৱাচোন। আচলতে তুমি মনে মনে মোৰ পৰা আঁতৰি যাব বিচাৰিছা, পলাই যাব বিচাৰিছা। মই গৈ থাকোঁ, কিবা অসুবিধা পালে মোলৈ ফোন কৰিবা। তুমি বেছি চিন্তা কৰি নাথাকিবা, মাকো বুজাবা। সময় সুবিধা মিলাই মই আকৌ আহিম। আৰু ব্লেকষ্টোন
আর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাক স্টোন আগরবাতি আমার গর্ব আমার অহমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মৰ টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ সহযোগ কৰিছে আইডিয়া 4G আৰু ISL Season 4